আজি ভাবিলো সূৰ্য দেৱতাই যেতিয়া এইকেইদিন নিজৰ পাৱাৰটো ইমান ফুল জোৰত দেখুৱাইছে, মইনো কম জোৰছিলানে। ময়ো ভাবিলো মোৰ পাৱাৰটো আজি অলপ টাইমৰ কাৰণে হলেও দেখুৱাওঁ, নিজকে ৰিফ্ৰেছ কৰিবৰ কাৰণে। আইডিয়াটো কেনে লাগিছে বাৰু? হাই এভৰিওৱান, নমস্কাৰ। আপোনালোক সকলোকে পুনৰবাৰৰ কাৰণে স্বাগতম জনাইছো ফুড উইথ মুড চেনেললৈ। আৰু আজি আপোনালোকৰ কাষলৈ লৈ আহিছো এনেকুৱা চাৰিটা সামাৰ ড্ৰিংকছৰ ৰেচিপি, যিকেইটা এনজয় কৰি নিজক বহুতখিনি ৰিফ্ৰেছ কৰিব পাৰিব আৰু সূৰ্যৰ প্ৰকোপৰ পৰা অলপ হলেও বাচি থাকিবলৈ এনাৰ্জি পাব। মোৰ ৰেচিপিখিনি চাই যদি আপোনালোকে ভাল পাইছে, তেনেহলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰি দিব, লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাজেশ্যন দিব বুলিও আশা কৰিলো। চ' এতিয়া বলকচোন চাওঁ আমাক এনাৰ্জি দিব পৰা এই ৰেচিপিটোৰ ইনগ্ৰিডিয়েণ্টছখিনিনো কি কি। আজি মই বনাবলৈ লোৱা চাৰিটা সামাৰ ড্ৰিংকছৰ ফ্ৰুটছৰ বাদে বাকী ছাপোৰ্টিং ইনগ্ৰিডিয়েণ্টছখিনি হৈছে এইখিনি। অৱশ্যে মই এই গোটেইকেইটা ইনগ্ৰিডিয়েণ্টছ গোটেইকেইটা জুচ বনাবলৈ ব্যৱহাৰ নাই কৰা, কাৰণ প্ৰত্যেকটো জুচৰ কম্বিনেশ্যনবিলাক অকণমান বেলেগ বেলেগ হয়। মুঠতে অল ট'টেল মই এইখিনি ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰিছো। আৰু আজি মই লৈছো অকণমান ব্লেক ছল্ট। আপোনালোকৰ ঘৰত যদি ব্লেক ছল্ট নাথাকে, হোৱাইট ছল্টকে ল'ব পাৰে, একো কথা নাই। আৰু চুগাৰ চিৰাপ বনাবৰ কাৰণে ডেৰ কাপ চেনি লৈছো আৰু কেইটামান চেৰি লৈছো। আমি দুইটা মিলাই চুগাৰ চিৰাপ বনাম। লগত এটা ৰঙা জলকীয়া লৈছো, আপোনালোকে গ্ৰীণ জলকীয়া নলব, ৰঙা জলকীয়া ল'ব এটা। জালুক কেইটামান, নিমখ অকণমান আৰু আদা লৈছো। আৰু লগত মই অকণমান স্প্ৰাইট ব্যৱহাৰ কৰিছো, মাৰ্কেটত পোৱা স্প্ৰাইট। আপোনালোকে সেইটো স্কিপ কৰিব পাৰে। আজি মই লোৱা ফ্ৰুটছখিনিৰ ভিতৰত আছে ৱাটাৰমেলন বা তৰমুজ। আচলতে গোটেইকেইটা ড্ৰিংকছৰ ভিতৰত ৱাটাৰমেলন বা তৰমুজৰ ড্ৰিংকছটোতে আটাইতকৈ বেছি টাইম লাগে, কাৰণ আমি তৰমুজটো সৰু সৰু পিচ কৰি পেলাই ফ্ৰিজত বৰফ হোৱালৈকে এৰাতি থৈ দিবলগীয়া হয়। বাকী গোটেইখিনি ড্ৰিংকছ ধৰক ইনষ্টেণ্ট হৈ যায়, খালি তৰমুজতে বেছি টাইম লাগে। নেক্সট লৈছো এটা আনাৰস বা পাইনএপল। আনাৰসটো কমপ্লিট এটা লোৱা নাই, মই অকণমান পৰ্চনহে ব্যৱহাৰ কৰিছো। আৰু লৈছো তিনিটা নেমু, লগত দুটা কৰ্দৈ। কৰ্দৈ মই আচলতে পিছত এটাহে ব্যৱহাৰ কৰিলো, যদিও ইয়াত দুটা দেখুৱাইছো। লগত এটা আম আৰু ডালিম লৈছো আধা ফাল। এতিয়া আপোনালোকক মই যিটো ষ্টেপ দেখুৱাবলৈ লৈছো সেইটো আচলতে মই কালিয়ে কৰি থৈছো। মই কৈছোৱেই তৰমুজৰ জুচটো বনাবৰ কাৰণে আমাক এটা ৰাতিৰ দৰকাৰ হয়েই, মানে এটলিষ্ট 5 ঘণ্টা সময়ৰ দৰকাৰ হবই। আৰু মই এটা তৰমুজ দুফাল কৰি মাজৰ ৰঙা পৰ্চনটো উলিয়াই লৈছো। আচলতে মই তৰমুজটো গোটেই তৰমুজটোকে চাৰ্ভিং বাউল হিচাপে ইউজ কৰিম, সেইটো কাৰণে গোটেইটো কাটি পেলোৱা নাই। আপোনালোকে বাকলিখিনি গুচাইও মাজৰ ৰঙা পৰ্চনটো উলিয়াই ল'ব পাৰে। আৰু দৰকাৰ পৰিলে আপোনালোকে ক'লা ক'লা গুটিবিলাক অকণমান আঁতৰাই দিবলৈ চাব। এতিয়া মই তৰমুজখিনিৰ পৰা সৰু সৰু বল শ্বেপ কেইটামান কাটি ল'ম। আৰু আপোনালোকে স্কুৱেৰ শ্বেপতো কাটি ল'ব পাৰিব, সেইটো নিজৰ চইচৰ ওপৰত ডিপেণ্ড কৰে। আচলতে এনেকুৱা সৰু বলছ উলিয়াবৰ কাৰণে পাৰ্টিকুলাৰ ইকুইপমেণ্ট থাকে, টুল থাকে, আৰু যাক কোৱা হয় মানে স্কুপাৰ, সৰু স্কুপাৰৰ দৰকাৰ হয়। কিন্তু মোৰ ওচৰত সৰু স্কুপাৰ নাই, সেইটো কাৰণে মই কেকৰ আইচিং কৰিব পৰা পাইপিং নজলটোকে ব্যৱহাৰ কৰিছো। আৰু যদি আপোনালোকে এইটো কৰিব নোৱাৰে, তেনেহলে সৰু সৰুকে স্কুৱেৰ শ্বেপ কৰি ল'ব। এতিয়া মই প্ৰায় 3 চামুচমান স্প্ৰাইট এই বলছখিনি, তৰমুজৰ বলছখিনিত মিলাই দিম। আৰু লগতে অকণমান ব্লেক ছল্ট আৰু অকণমান ব্লেক পেপাৰ বা জালুকৰ গুড়ি ছটিয়াই দিম। মই আপোনালোকক এইটোৱে এচিয়ৰেঞ্চ দিব পাৰোঁ যে এই তৰমুজৰ বলছকেইটা স্প্ৰাইট, তাৰপিছত জালুক আৰু ক'লা নিমখ দিয়াৰ পিছত খাবলৈ এনেকুৱাই টেষ্টি হয় যে গোটেই বাতিটো যেন ইমিডিয়েট খতম কৰি পেলাম, তেনেকুৱা নিচিনা ফিল হয়। এতিয়া তৰমুজৰ বলছখিনি আৰু বাকী তৰমুজখিনিও ফ্ৰিজত ৰাখি থ'ম যেতিয়ালৈকে বৰফ হৈ নাযায়।
কারণ এই জুসটোৰ কাৰণে আমাক তৰমুজৰ বৰফৰ আকাৰৰ দৰকাৰ হ'ব। আমাৰ তৰমুজখিনি ফ্ৰিজত থোৱা প্ৰায় এৰাতি হৈ গৈছে আৰু আজি মই প্ৰথমতে সুগাৰ সিৰাপখিনি বনাই ল'ম। মই কৈছোঁৱেই যে সুগাৰ সিৰাপখিনি বনাওঁতে মই চেৰিও ব্যৱহাৰ কৰিম, সেইটো কাৰণে চেৰিৰ এটা ৰাফ পেষ্ট বনাই লৈছোঁ আৰু চেৰিৰ এটা নিজৰ টেষ্ট থাকে যিটোৱে জুচৰ টেষ্টটো এনহেন্স কৰে। এতিয়া সুগাৰ সিৰাপ বনাবৰ কাৰণে মই সমান পৰিমাণৰ চেনি আৰু পানী লৈছোঁ, প্ৰায় মই ডেৰ কাপ চেনিৰ লগত ডেৰ কাপ পানী লৈছোঁ। আৰু এই সুগাৰ সিৰাপটোত একটাৰ বা দুইটাৰ আহিব লাগে বুলি কথা নাই, চেনিখিনি ভালকৈ গলিলেই হ'ল। লগতে মই চেৰিৰ পেষ্টখিনি দিওঁ, অকণমান টাইম উতলাই লৈছোঁ। আচলতে মই সুগাৰ সিৰাপটো কেলৈ বনাইছোঁ জানে? কাৰণ চেনিখিনি যেতিয়া ফল মূলৰ ৰসৰ লগত মিলোৱা হয় তেতিয়া ভালকৈ ব্লেণ্ড নহয়, মিক্স নহয়, আৰু সুগাৰ সিৰাপ বনালে জুচটো বৰ ধুনীয়াকৈ মিঠা হয়। অৱশ্যে আপোনালোকে গৰমে গৰমে ব্যৱহাৰ কৰিব নোৱাৰে, সেই সুগাৰ চিৰাপখিনি ঠাণ্ডা হবলৈ ৰাখি থ'ম। এতিয়া মই তিনিটা নেমুৰ ৰস উলিয়াই লৈছো। মোৰ নেমু কেইটা সৰু আছিলে, সেইটো কাৰণে ৰস ইমান বেছি ওলোৱা নাই। নেমুৰ ৰসখিনিত অকণমান নিমখ আৰু পানী দি মিক্স কৰি ল'ম আৰু ফ্ৰিজত ৰাখি থ'ম। আচলতে নেমুৰ ৰসখিনি আমি চাৰিটা ড্ৰিংকছতে অকণমান হ'লেও ব্যৱহাৰ কৰিম, সেইটো কাৰণে প্ৰথমতে প্ৰিপেয়াৰ কৰি লৈছো, কাৰণ বাকীখিনি বস্তু প্ৰিপেয়াৰ কৰিবলৈ অকণমান সময় আছে আৰু সেইকাৰণে নেমুৰ ৰসখিনি আমি ফ্ৰিজত ৰাখি থ'ম। এতিয়া প্ৰথমতে মই তৰমুজৰ জুচটো বনাই ল'ম আৰু মই ফ্ৰিজত হোৱা তৰমুজখিনি কমপ্লিটলি বৰফ হৈ গৈছে, আমি এতিয়া সেইখিনি মিক্সিত ভালকৈ পিচি ল'ব লাগিব। আৰু স্প্ৰাইটত ডুবিয়াই থোৱা বলছ কেইটাও ৰেডি হৈ গৈছে, প্ৰায় ছেট হৈ গ'ল। সেইকেইটা এটা টেষ্টে কৰি চালো, ইমানেই খাবলৈ মন গ'ল। আৰু তৰমুজৰ গোটেই বাকলিটো যিটো মই ছাৰ্ভিং বাউল হিচাপে ব্যৱহাৰ কৰিম, সেইটো মই গোটেই ৰাতি ফ্ৰিজত সুমুৱাই থৈ দিছিলো, সেইকাৰণে একদম বৰফৰ নিচিনা হৈ আছে। তৰমুজৰ জুচত মই সুগাৰ চিৰাপটো ব্যৱহাৰ নকৰোঁ, অকল মই দুচামুচ নেমুৰ ৰস, জালুকৰ গুড়ি আৰু ক'লা নিমখ ব্যৱহাৰ কৰিম। ঢেৰ বৰফ দি দিম। এতিয়া আমাৰ তৰমুজৰ জুচ ৰেডি হৈ গৈছে, নিজে খোৱাৰ টাইমত ভালকে লৰাই ল'ব আপোনালোকে। দেখাত টেষ্টি লাগিছেনে বাৰু? এতিয়া আধা ফাল ডালিমৰ গুটিখিনি গুচাই লৈ মই ৰস উলিয়াই ল'ম আৰু চেকি ল'ম, কাৰণ ডালিমৰ ৰসখিনি আমি বাকী তিনিটা জুচ বনাওঁতে ব্যৱহাৰ কৰিম। এতিয়া মই ছেকেণ্ড জুচটো বনাবলৈ ৰেডি হৈছোঁ, যিটো পাইনএপলৰ জুচ বা আনাৰসৰ জুচ।
তার কারণে কেপিসমান পাইনাপল বা আনারস আমি পেস্ট বনাই লম আর পেস্ট খিনি সাকি লওয়ার দরকার নাই এনো খুব ফাইন পেস্ট এটা হয়ে আহে মিক্সিত আনারসর জুসর কারণে মই গ্লাসটোর প্রথম লেয়ারত তরমুজর বলস কেটামান দিছো আর তরমুজর রস অকনমান দি দিম লগত ডালিমর রস দুচামুচমান আর সুগার সিরাপ দুচামুচমান দি দিছো তার উপরত আনারসর পেস্ট খিনিও দি দিছো আর জুসটো যাতে ঠান্ডা হয়ে থাকক হেতু কারণে কেটুকুরামান বরফ দি দিম আর তার উপরত আমার ফাইনাল নেমুর রস খিনি দি দিছো এটা খোয়ার টাইমত ভালকে লড়াই লই খালে হয়ে গল কালারর শেডস কেটা বহুত মরম লগা হয়েছে হয় না নহয় মই নিজে বনাই নিজে কইছো আপনালোকে কেনেকুয়া পাইছে জনাবসুন এতিয়া মই আজির আমার থার্ড জুসটো বনাবলে রেডি হয়েছো যেটো হয়েছে আমর জুস আর তার কারণে আমি আনারস যেনেকে কাটি পেলাই পেস্ট বনাইছিলো আমখিনিও তেনেকে কাটি পেস্ট বনাই লব লাগিব আর আমখিনিত আসলতে আমর জুসটোত মই রঙা জলকিয়ার পেস্ট অকনমান দিম সেইটো আপোনালোকে নিদিয়াকে নাথাকিবই কারণ খুব ঠান্ডা মিঠা আর জলা বস্তু এটার কম্বিনেশনে বেলেগ আর এটো মই নিজৰ এক্সপিৰিয়েন্সৰ পৰা কৈছো এতিয়া মই প্ৰথমতে এটা গিলাছত তৰমুজৰ বলস কেটা তার ওপৰত ডালিমৰ ৰস সুগাৰ সিৰাপ আমৰ পেস্ট জলকিয়ার পেস্ট এই গোটেইখিনি বস্তু দি দিছো জুসটো ঠান্ডা হৈ থাকিবলৈ বৰফ দি দিম আর ফাইনালি আমার নেমু ৰসখিনিও দি দিম আজি আমার থার্ড জুসটো রেডি হৈ গৈছে আজির ফোর্থ নাম্বারের জুসটো বনাবলৈ মই রেডি হৈছো যেটো হৈছে কর্দৈ জুস বা স্টার ফ্রুটস বুলিও কোৱা হয় আর তার কারণে কর্দৈর বাকলি গুছাই প্রথমতে এটা পেস্ট বনাই লম আর পেস্ট খিনি ভালকে সাকি লম কারণ কর্দৈর ভিতৰত সৰু সৰু গুটি থাকে আর কর্দৈর জুসটো বনাবলৈ বাকি কেটা জুসতকেও সিম্পল কারণ ইয়াত বেশি ইনগ্রিডিয়েন্টসৰ দরকার নাই খালি এটা কথা মন কৰিব কর্দৈর জুসত আমাক অকনমান আদার রস লাগিব আর প্রথমতে মই কর্দৈর জুস বনাবৰ কাৰণে সুগার সিরাপ দিছো তার উপৰত অকনমান আদার রস তার উপৰত কর্দৈর রসখিনি আর ফাইনালি নেমুর রস আর বরফ দি রেডি কৰি ললো আজির আমার চারিটা সামার ড্রিঙ্কস রেডি হয়ে গৈছে এইকেইটা মই নিজে এনজয় কৰি এনার্জেটিক ফিল কৰিছো আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু এই চাৰিওটা সামাৰ ড্ৰিংকছৰ ভিতৰত কোনটো সবতছে বেছি টেষ্টি নিচিনা লাগিছে কমেন্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব পুনৰবাৰ নতুন ৰেচিপিৰ হৈতে লগ পাম তেতিয়ালৈকে আহিছো থেংক ইউ